ছোৱালী কেতিয়া হলিবে হেল্ল' গাইজ দিস ইজ মাস্কিং সাইনিং অন আজি আমি কথা পাতিবলৈ ওলাইছো টিকটকৰ বিষয়ে যিটো এপ্লিকেশন ইউজ কৰি লৰাবোৰে লৰা কম হিজৰাহে বেছি হৈ আছে স্বামী বাবৰ সি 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 সুভদ্ৰা ভাল নাপালো তোক সি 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 সুভদ্ৰা ভাল নাপালো তোক আভনি হৈ এনে কথা কিয় কলি মোক টিকটক এনেকুৱা এটা এপ্লিকেশন যিটো এন্টাৰটেইনমেন্ট পাৰপাসৰ কাৰণেহে ওলোৱা হৈছিলে হিজৰামি কৰিবলৈ নহয় কিন্তু অসমৰ কিছুমান মকলে এই এপ্লিকেশনটো এনে ধৰণে ইউজ কৰিলে বেয়া পালেও মোৰ ক'ব লাগিব আজি অসমৰ নৃত্য বুলি কলি চকুৰ আগত কি ভাঙি আহে কেলা এই জহৰৰ হিজৰামিৰ লেভেলটো চাওক মই আপোনালোকে পাৰিম জানো এনেকুৱা কৰিবলৈ আজি অসমৰ নৃত্য বুলি কলি চকুৰ আগত কি ভাঙি আহে মই পাহাৰীয়া ছোৱালী নহও পিছে আজলি পাহাৰ ভৈয়াম ঘূৰি ফুৰা মই বিজুলি চিটমানি কেলা তোমাৰ হাঁহিতে মৰম তোমাৰ দুচকুত মৰম তোমাৰে মৰমে কৰিলে পাগল অ মা হ'ব নেকি এই লৰাবোৰে এন্টাৰটেইনমেন্টৰ নামত হিজৰামি কেলে কৰি আছে টিকটকৰ নামত পুৰুষত্ব কমি যোৱা নাইতো মই এই মক্কেল কেইটাক এটাই কথা ক'ব বিচাৰিম সদিয়া দুপুৰী গোটেই ঘূৰিলো ইহঁতৰ নিচিনা জহৰা মই টিকটকতহে দেখিলো এতিয়া মই এজন ছোৱালীৰ মন্তব্য লৈ আহিছো হেল্ল' ফ্ৰেণ্ডছ মই আপোনালোকৰ ওচৰত এটা কথা ক'ব বিচাৰিছোঁ কথাটো হ'ল যে বাহিৰৰ দেশৰ যোনবিলাক দাদা বাহঁত কিয় ইমান লাইক পায় সিহঁতে আমি কিয় নাপাওঁ অসমৰবিলাকে হা আমিতো বহুত কষ্ট কৰোঁ আচ্ছা আমি এইবোৰ বহুত কষ্ট কৰোঁ চোৱা ভণ্টি মই তোমাক এটাই কথা ক'ব বিচাৰিম বাহিৰৰ বিলাক টিকটকত ভাল ভাল ভিডিঅ' বনায় আৰু আমাৰ অসমৰ বোৰ এতিয়া মই এনে কিছুমান টিকটক ভিডিঅ'ৰ কথা ক'ব বিচাৰিছো যিবোৰত বুজোৱা হৈছে টিকটক এন্টাৰটেইনিং এপ নহয় ল'ৰা ছোৱালী কিনা বেচাৰহে এপ Hello guys, মোক চিনি পাইছা মইতো একদম পপুলাৰ গাৰ্ল এইটো মোৰ ফ্ৰেণ্ড মোৰ কলেজ ফ্ৰেণ্ড আজি 2 বছৰ পিছত লগ পাইছিলোঁ নামটো কৈ দে মিছ ৰীতা চুমুন্তি তাই একদম ছিংগল হৈ আছে পিঅ'ৰ মই বাৰু ছিংগল আছিলোঁ বৰ্তমান মই এতিয়া BF এটা পাই গ'লোঁ তাই একদম প্ৰায় ছিংগল আছে কাৰোবাক লাগে যদি লৈ ল'ব পৰা হে কাৰোবাক লাগে যদি লৈ যোৱা এইবোৰ কেনে ধৰণৰ কথা একদম চাওক কিউট আছে ফিটনেছ পৰা দেখাটো ধুনীয়া আছে একদম আপুনি লৈ ল'ব পাৰে কাৰোবাক যদি লাগে মোক কমেণ্ট কৰিব পাৰে জল্দি নহ'লে ইমান ভাল বস্তু ন খুব বেছি দিন নাথাকে কাৰোবাক লাগে যদি ইমিডিয়েটলি জল্দি লৈ ল'ব পাৰা ভালকৈ চাই লওক আৰু এবাৰ একদম পূৰা দেখাত কিউট হেণ্ডচাম আগফালে চাওক পিছফালে চাওক চবফালে মোৰ ঠিকে আছে লাগে যদি জল্দি কানেক্ট কৰিব পাৰে নাই তুমিয়ে মোক কোৱা এইবোৰ কি ল'ৰা ছোৱালীৰ কিবা বিজনেছ আৰম্ভ কৰিছে নেকি বাৰু হাই টিকটক ফ্ৰেণ্ডছ তো টিকটকত বহুত ধুনীয়া ধুনীয়া ছোৱালী আৰে আমাৰ মজনুক চাওক দেখিলোঁ চবৰে বয়ফ্ৰেণ্ড আছেনে নে কোনোবা ছিংগল আছা ছোৱালী আমাৰ বাবে তোমাৰ কাৰণে বিচাৰিছো ইয়াক লাগে যদি লৈ যাব পাৰা লগতে দুটা কলৰ ফ্ৰী কোনোবা বাৰু ছিংগল আছা নি মোলে 2018 গোটেইটো ছিংগলেই গ'লোঁ ভাবিছোঁ 2019 কাৰোবাৰ লগত ৰিলেশ্যনশ্বিপত আহোঁ এতিয়া আমি আহিছো এনে এজন ল'ৰাৰ কথা ক'বলৈ ল'ৰা নহয় হিজৰাৰ কথা ক'বলৈ যিজনে নাকি টিকটকত আমাৰ অসমক ৰিপ্ৰেজেণ্ট কৰে আমি টিকটকক ৰিপ্ৰেজেণ্ট কৰি আছো তো আহকচোন দেখো ই আমাৰ অসমক কেনেধৰণে ৰিপ্ৰেজেণ্ট কৰে तेरे अलावा कोई भी ख्वाहिश नहीं है बाकी दिल में कदम उठाऊं जहाँ भी जाऊं तुझी से जाऊं मैं कोरे नुए जा
भोसड़ी के मदरचोद बहन के लड़े मच्छर की जान। সো গাইজ আজিৰ কাৰণে ইমানেই মই আৰু এই চুদুৰ ভাই কেইটাক লৈ বেছি ক'বলৈ নাযাওঁ নহলে ইহঁতে মোক কৈ থাকিব মই আজিৰ পৰা টিকটকত ভিডিঅ' নবনাও ইমান বেয়া লাগিছে পাই এই আমাৰ অসমৰ ৰষ্টাৰ বিলাক ইমান যে অকৰা আৰু ইমান অসভ্য হে আমি টিকটকৰ ৰিপ্ৰেজেন্ট কৰি আছো কুকুৰ পোৱালি টিকটকৰ ৰিপ্ৰেজেন্ট কৰি আছো এই গ্লোবাল এপটো আমাৰ অসমক হে বেয়া লাগিছে নেকি মোৰ আৰে তোমাক মানে মই ওচৰতে পাই গ'লো মই ধৰিবই নোৱাৰিলো হ'ব দিয়া, হ'ব। তাৰমানে ইমান ধুনীয়া মই বোলো তুমি নহয় চাগে তাৰমানে নহয় মই সেইটো মিন কৰিব যোৱা নাই আচলতে ইমান তোমাৰ ধুনীয়া লাগিব পাৰে বুলি মই হ'ব হ'ব ये बहन चो सारे मिलके हमको पागल बना रहे मादर चोत के बच्चे নিজে দম আছে 15 ছেকেণ্ডৰ ভিডিঅ' এটা বনাই দেখাচোন হে 15 ছেকেণ্ডৰ ভিডিঅ' এটা বনাই দেখা টিকটকত তোৰ যদি দম আছে কুত্তা ও কেলা ই দেখোন লৰা বে তলৰ কণী দুটা আছেতো ভিডিঅ'বোৰ যদি ভাল লাগি থাকে যদি ৰিয়েলি ভাল লাগি থাকে প্লিজ লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এই মাৰ্কস কিঙক নাপাহৰিব জয় কালি মই তোমাক রং লগাম দে ফাকুয়া গম পাইছা তুমি কিন্তু অলসো রেডি থাকবা মানে লুকাবা না আর চুম্মা খাবে না চুম্মা ডু ইউ লাভ মি আই অলওয়েজ লাভ ইউ অলওয়েজ ইউ লাভ মি নাথিং বাট আই এম অলওয়েজ আই লাইক টু ইউ বিজয় আই লাভ ইউ I love you. I love you, love you, love you, love you. বেংকৰি বেংকৰি ঘূৰি ফুৰো জেংকৰি জপিয়াব খোজোতে ভাগিছিলে ঠেংভৰি সন্ধিয়া জুহাল জ্বলাইলো জেংকৰি কত মিছা শপত খালো আঙুলিটো লেংগৰি লাহে লাহে ডাঙৰ হলো থক খালো প্ৰেম কৰি প্ৰেম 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 কৰি বিয়া বাৰু নাপাতো মোক নালাগে মোক শ্ৰীমতী কান মোৰ জীৱনটো জ্বলি যাব ফিৰিমতিত